হেল্ল' এভৰিওৱান, মই ডক্টৰ ৰজি আৰু আপোনালোকে চাই আছে ডেণ্টিষ্ট্ৰি অসম। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম প্ৰেগনেঞ্চিৰ সময়ত মুখৰ ভিতৰত হোৱা, সাধাৰণতে হোৱা কেইটামান বেমাৰৰ বিষয়ে। প্ৰেগনেঞ্চি জিনজাইভাইটিছ, যিটো সাধাৰণতে দাঁতৰ আলুৰ ইনফেকশ্যন হয়। আলুৰ পৰা তেজ আৰু পোজ ওলাব পাৰে আৰু মুখৰ দুৰ্গন্ধ ওলাব পাৰে আৰু বিভিন্ন ধৰণৰ দাঁতৰ আলুত বিষো হ'ব পাৰে। তো এনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে। আৰু এটা আছে কি, প্ৰেগনেঞ্চি গেলুনমা। প্ৰেগনেঞ্চি গেলুনমা হ'লেও দাঁতৰ আলু ফুলি যায় আৰু তেজ পোজ ওলাব পাৰে বা বিষ হ'ব পাৰে। তো এনেকুৱা যদি প্ৰব্লেম হয় তেতিয়াহ'লে ডেণ্টিষ্টৰ ওচৰত গৈ ডেণ্টেল চেকআপ কৰাই যি ট্ৰিটমেণ্ট দিয়ে সেইটো ল'ব লাগে। তাৰপাছত হৈছে আপোনাৰ ইনক্ৰিজ টুথ মোবিলিটি। কেতিয়াবা প্ৰেগনেঞ্চিৰ সময়ত দাঁতবিলাক আমাৰ হিলি দাঁতবিলাক মানে কি হিলি যোৱা নিচিনা লাগে। সাধাৰণতে তলৰ যিকেইটা দাঁত হয় সেইকেইটা আপোনাৰ বহুতেই বেছি দুৰ্বল হয়। তো সেইকাৰণে কেতিয়াবা এইকেইটা মানে প্ৰেগনেঞ্চিৰ সময়ত ফিল হয় লেডিগৰাকীক যে হিলি যায়, হিলিছে নেকি দাঁতকেইটা, হিলিছে নেকি, তো তেনেকুৱা ধৰণৰ ফিল হয়। এটা হৈছে ইৰোজন। ইৰোজন মানে দাঁতৰ ক্ষয় যায়। মই আপোনালোকক ছাইডত পিকচাৰবোৰ শ্বেয়াৰ কৰি দিছোঁ। ইৰোজন মানে আছে কিছুমানে মানে কি বহুত জোৰ এনেকৈ এনেকৈ ব্ৰাছ কৰে ন, ইমান জোৰকৈ এনেকৈ একদম এনেকৈ ব্ৰাছ কৰে। তো কি হয়, তেখেতসকলৰ দাঁত ক্ষয় যায় আৰু কোল্ড ড্ৰিংকছ, ছফ্ট ড্ৰিংকছ এইবিলাক খোৱাৰ ফলতো ক্ষয় যায়। আৰু যিহেতু প্ৰেগনেঞ্চিৰ সময়ত খুব বমি বমি ভাৱ আহি থাকে, তো বমি বমি ভাৱ আহিলে মানে এটা এচিড মানে ৰিলিজ হয় যিটো কাৰণে আমাৰ ৰিফ্লেক্স হয়। সেইটো হোৱাৰ ফলতো প্ৰেগনেঞ্চিৰ সময়ত ইৰোজন হোৱা দেখা যায় বহুত পেচেণ্টৰ, বহুত লেডিৰ। তাৰপিছত ডেণ্টেল কেৰিজ। প্ৰেগনেঞ্চিৰ সময়ত বহুত পৰিমাণে ডেণ্টেল কেৰিজো হোৱা দেখা যায়। সেই গতিকে প্ৰেগনেঞ্চিৰ ডিউৰেশ্যনত এবাৰ ডেণ্টেল চেকআপ কৰোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট। তাৰপিছত আহি গ'ল কেণ্ডিডিয়াছিছ। কেণ্ডিডিয়াছিছ বুলি এটা ইনফেকশ্যন হয়, সাধাৰণতে বহুত প্ৰেগনেণ্ট লেডিৰ কেতিয়াবা মুখৰ ভিতৰত এনেকৈ ওঠত বা মুখৰ ভিতৰত আলচাৰ হোৱা যায় বা মুখৰ ভিতৰত বা জিভাত ঘাঁ লাগে। তো এইটো হৈছে কেণ্ডিডিয়াছিছ ইনফেকশ্যন। তো এনেকুৱা যদি যিকোনো ধৰণৰ এইকেইটাৰ ভিতৰত যিকোনো ধৰণৰ যদি প্ৰব্লেম হয় তেতিয়াহ'লে একো ভয় নাখায়, একো চিন্তা নকৰাকৈ আপোনালোকে তৎক্ষণাতে দন্ত চিকিৎসকৰ ওচৰত গৈ নিজৰ ডেণ্টেল হেল্থ চেকআপ কৰাব লাগে। আৰু আজিৰ ভিডিঅ'টোত ইমানে। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি এনেধৰণৰ ভিডিঅ'বিলাকৰ লিংক পাই থাকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা উপকৃত হ'ব।